বিজেপি আৰু আৰ এছ এছৰ নিৰ্দেশত চলিবলৈ লৈছিল। বিজেপি আৰু আৰ এছ এছৰ পকেটত এই সংগঠনটো সোমাই গ'ল। অসমৰ বৃহত্তৰ জাতীয় সংগঠন বুলি, খিলঞ্জীয়া ছাত্ৰ ছাত্ৰীৰ সংগঠন বুলি দাবী কৰি অহা সদৌ অসম ছাত্ৰ সন্থাৰ ভূমিকালৈকে আমাৰ প্ৰশ্ন উত্থাপিত হৈছে যে এই সংগঠনটোৰ ভূমিকাটো কি। 2007 চনত যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা মানে প্ৰকাশ নকৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে এই গোটেই কামখিনি, ডিলিমিটেশ্যনৰ কামখিনি বন্ধ কৰি ৰখা হ'ব, তাত এটা সৰ্বসন্মত সিদ্ধান্ত আছিল আৰু আছুৱে সেই সিদ্ধান্তৰ আদৰণি জনাইছিল যে এন আৰ চিখন সম্পূৰ্ণ হোৱা নাই কাৰণে 2007 চনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ কামটো বন্ধ কৰি স্থগিত কৰা হৈছিল আৰু আছুৱে সেইটোত প্ৰত্যক্ষভাৱে জড়িত আছিল। আজি এন আৰ চি সম্পূৰ্ণ হৈ নুঠিল আমি সকলোৱে জানো। তেতিয়া যিবিলাক কাৰণত এই তেতিয়া ডিলিমিটেশ্যন বন্ধ কৰা হৈছিল, আজি সেই কাৰণবোৰ এতিয়াও আছে। কি কাৰণত সদৌ অসম ছাত্ৰ সন্থাৰ দৰে এটা সংগঠনে আজিও ডিমাণ্ড হৈ মৌন হৈ থাকিল। আমাৰ সন্দেহ হৈছে তেওঁলোক বিজেপি আৰু আৰ এছ এছৰ নিৰ্দেশত চলিবলৈ লৈছিল। বিজেপি আৰু আৰ এছ এছৰ পকেটত এই সংগঠনটো সোমাই গ'ল। আমি আছো জীয়াই থকা বিচাৰিছোঁ, আমি আছো বৰ্তি থকা বিচাৰিছোঁ, আছো অসমৰ ছাত্ৰ সমাজৰ সংগঠন হৈ থকা আমি বিচাৰিছোঁ। সেইটো স্বাৰ্থত, এই বৃহত্তৰ স্বাৰ্থত, আপুনি অসমৰ ছাত্ৰ সমাজৰ বৃহত্তৰ স্বাৰ্থত আছুৰ সৈতে আপুনি সম্পৰ্ক অতিশীঘ্ৰে ছেদ কৰক আৰু আছুক আপুনি মুক্তি দিয়ক আৰু আছুৰ নতুন নেতৃত্বলৈ আমি অনুৰোধ জনাইছোঁ। আপোনালোকে খিলঞ্জীয়া ছাত্ৰ ছাত্ৰী, খিলঞ্জীয়া জনগোষ্ঠী, খিলঞ্জীয়া মানুহ, অসম আৰু অসমীয়াৰ ভৱিষ্যতৰ কাৰণে দৃঢ়তাৰে মাত মাতক।